কামৰ ক্ষেত্ৰত তাৎসম্য আছে, এই বিষয়টো মোৰ বিষয় নহয়, পাচলিৰ বিষয়টো মোৰ বিষয় নহয়। তথাপি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু মাননীয় মুখ্য সচিব ডাঙৰীয়া আৰু আমাৰ বিভাগে ডিচিসমূহক আমি দায়িত্ব দি টাস্ক ফৰ্চ গঠন কৰিব দিছোঁ। অত্যাৱশ্যকীয় সামগ্ৰীৰ ব্যাপক মূল্য বৃদ্ধি হৈছে, শিৱসাগৰতো হৈছে, প্ৰায়বিলাক জিলাত। মই এই কথাষাৰ অস্বীকাৰ নকৰোঁ, কাৰণ কিয় মই নিজেও কম বেছি পৰিমাণে, মই যদিও নিজৰ পাচলি নিজে ঘৰতে কৰোঁ, আপোনালোকে নিশ্চিতভাৱে দেখা পায়, কিন্তু মই দেখিছোঁ যে মোৰ সেইখিনি পাচলি মোৰ নুজুৰে, গতিকে ময়ো নিজে বজাৰৰ পৰা আনো। আৰু এইটো কথা ময়ো আচৰিত ভাবি পেলাই, কাৰণ কিয় য'ত নেকি পামহি বজাৰত যদি আমি জিকা যদি 40 টকা পাওঁ, তাৰে বিপৰীতে আমি খাৰুপতিয়া বা বৰপেটাত আমি পাওঁ 20 টকা পাওঁ। আৰু পামহি বজাৰৰ পৰা যদি গণেশগুজি বজাৰত আহে যায় তেতিয়া 80 টকা হৈ যায়। কিন্তু ইয়াৰ লগে লগে আমি দেখা পাওঁ যদি বেলতলা বজাৰখনত যদি যাওঁ, আমাৰ কিছু মানুহ আছে কি যে আমাৰ চখ এটা আছে কি যে আমি বামুণী মৈদামৰ বজাৰত নাযাওঁ, বেলতলা বজাৰখন নাযাওঁ, আমাৰ ফাঁচা বেগখন লৈ আমি তাত যাব নোখোজোঁ, আমি একেবাৰে ডাইৰেক্ট পোনে পোনে যাব খোজোঁ, আমি যিখন মানে খুব ভাল বজাৰ আছে তাত যাব বিচাৰোঁ। সেইকাৰণে মই দেখিছোঁ দামৰ ক্ষেত্ৰত তাৎসম্য আছে, কিন্তু এই বিষয়টো মোৰ বিষয় নহয়, পাচলিৰ বিষয়টো মোৰ বিষয় নহয়। তথাপি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু মাননীয় মুখ্য সচিব ডাঙৰীয়া আৰু আমাৰ বিভাগে ডিচিসমূহক আমি দায়িত্ব দি টাস্ক ফৰ্চ গঠন কৰিব দিছোঁ। লগত এগ্ৰিকালচাৰ মাৰ্কেটিং বৰ্ডৰ মানুহ থাকিব, লগত ফুড এণ্ড চিভিল ছাপ্লাইৰ মানুহ থাকিব, ভেটেনাৰী মানুহ থাকিব, আৰু সেইখিনি যাতে চ'ৰ্চতনো কি হৈ আছে, চ'ৰ্চৰ লগত দামটো কৰি পেলাই বা পাইকাৰী বজাৰৰ দামটো ঠিক ঠাক কৰি পেলাই, যাতে যিসমূহ খুচুৰা বেপাৰী ব্যৱসায়সমূহ যদি অতিৰিক্ত দাম ল'ব নোৱাৰে, তাৰ কাৰণে টাস্ক ফৰ্চ গঠন কৰাৰ কাৰণে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। অত্যাৱশ্যকীয় সামগ্ৰীৰ ব্যাপক মূল্য বৃদ্ধি হৈছে, শিৱসাগৰতো হৈছে, প্ৰায়বিলাক জিলাত। মই এই কথাষাৰ অস্বীকাৰ নকৰোঁ, কাৰণ কিয় মই নিজেও কম বেছি পৰিমাণে, মই যদিও নিজৰ পাচলি নিজে ঘৰতে কৰোঁ, আপোনালোকে নিশ্চিতভাৱে দেখা পায়, কিন্তু মই দেখিছোঁ যে মোৰ সেইখিনি পাচলি মোৰ নুজুৰে, গতিকে ময়ো নিজে বজাৰৰ পৰা আনো। আৰু এইটো কথা ময়ো আচৰিত ভাবি পেলাই, কাৰণ কিয় য'ত নেকি পামহি বজাৰত যদি আমি জিকা যদি 40 টকা পাওঁ, তাৰে বিপৰীতে আমি খাৰুপতিয়া বা বৰপেটাত আমি পাওঁ 20 টকা পাওঁ। আৰু পামহি বজাৰৰ পৰা যদি গণেশগুজি বজাৰত আহে যায় তেতিয়া 80 টকা হৈ যায়। কিন্তু ইয়াৰ লগে লগে আমি দেখা পাওঁ যদি বেলতলা বজাৰখনত যদি যাওঁ, আমাৰ কিছু মানুহ আছে কি যে আমাৰ চখ এটা আছে কি যে আমি বামুণী মৈদামৰ বজাৰত নাযাওঁ, বেলতলা বজাৰখন নাযাওঁ, আমাৰ ফাঁচা বেগখন লৈ আমি তাত যাব নোখোজোঁ, আমি একেবাৰে ডাইৰেক্ট পোনে পোনে যাব খোজোঁ, আমি যিখন মানে খুব ভাল বজাৰ আছে তাত যাব বিচাৰোঁ। সেইকাৰণে মই দেখিছোঁ দামৰ ক্ষেত্ৰত তাৎসম্য আছে, কিন্তু এই বিষয়টো মোৰ বিষয় নহয়, পাচলিৰ বিষয়টো মোৰ বিষয় নহয়। তথাপি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু মাননীয় মুখ্য সচিব ডাঙৰীয়া আৰু আমাৰ বিভাগে ডিচিসমূহক আমি দায়িত্ব দি টাস্ক ফৰ্চ গঠন কৰিব দিছোঁ। লগত এগ্ৰিকালচাৰ মাৰ্কেটিং বৰ্ডৰ মানুহ থাকিব, লগত ফুড এণ্ড চিভিল ছাপ্লাইৰ মানুহ থাকিব, ভেটেনাৰী মানুহ থাকিব, আৰু সেইখিনি যাতে চ'ৰ্চতনো কি হৈ আছে, চ'ৰ্চৰ লগত দামটো কৰি পেলাই বা পাইকাৰী বজাৰৰ দামটো ঠিক ঠাক কৰি পেলাই, যাতে যিসমূহ খুচুৰা ব্যৱসায়সমূহ যদি অতিৰিক্ত দাম ল'ব নোৱাৰে, তাৰ কাৰণে টাস্ক ফৰ্চ গঠন কৰাৰ কাৰণে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আজি ৰাজনৈতিক কিবা